সংস্কৃতি সভ্যতাৰ পৰিচায়ক আৰু সাহিত্যত একোটা জনগোষ্ঠীৰ সংস্কৃতিৰে বিশেষ অংগ জীৱন যাত্ৰাৰ প্ৰতিটো পদক্ষেপতে মানুহে সুন্দৰৰ পৰখ বিচাৰে জন্মৰ মুহূৰ্তৰ পৰা মানৱ শিশুৱে উত্তৰণ প্ৰতিটো খোজতে সুৰ আৰু লয় গতি আৰু ছন্দ বিচাৰি লয় জীৱন আৰু জীৱিকাৰ মাজতো সুন্দৰক ৰূপ দিয়ে মানুহৰ ৰুচি সুলভ মনে বিভিন্ন মাধ্যমেৰে সমাজ গঠনত ভাব বিনিময়ৰ আৱশ্যকতাই জন্ম দিয়ে ভাষাক আৰু সেই ভাষাৰ আত্মস্বৰূপ হৈছে সংগীত সংলাপ তথা সাহিত্যই তেনে একোখন সমাজৰ সভ্যতাৰ জখলাৰ খোপনি একোটা গঢ়ি তোলে হারিমুয়া সদমশ্রেণীর মনসে সিনাইটি আর থুনলাইয়া মনফ্রম মাহারিনী হারিমুয়াও এঙ্গার হাই বাহাগ জিউনি দাবায় মনফ্রম আগানাও সুবুং মাহারিয়া গজনকে হাস্তায় জনমনি সমনিফ্রাইনো সাসে গথ'য়া দাওগানায় মনফ্রম আগাননি সং দান্না দেঙ্কে থাল লই নাগিরনা দাওগালাঙো জিউ আর থাঙ্গানাই থানাই গেজেরাও গজন গোসোয়া গুবুন গুবুন বিজোংনি গেজেরজোন গাউনি জিউখৌ সমায়না খালামনা লানো হায়ো সমাজ দানায়াও গাউজোন গাউ গোরোবলাইনায়নি গেজেরাও মোনসে রাওয়া জোনোম মোনো আর বে রাওনি আঙ্গো মহরৈ মেথাই বুংনাই লোগোসে থুনলাইয়া মোনসে সোদোমস্রি গোনাং সমাজ দানো নাজায়ো 2003 চনৰ 20 ফেব্ৰুৱাৰীৰ কথা সেই দিনটোতে অসমত নতুন স্বায়ত্তশাসিত পৰিষদ হিচাপে বড়োসকলৰ বহুবছৰীয়া সংগ্ৰামৰ প্ৰতিফলন বি টি এ ডি গঠন কৰা হয় সেই অনুসৰি বি টি এ ডি গঠন কৰা হয় 4খন নতুন জিলাৰে কোকৰাঝাৰ জিলা ধুবুৰী আৰু বঙাইগাঁও জিলাৰ কিছু অংশ লগ হৈ চিৰাং জিলা কোকৰাঝাৰ আৰু বঙাইগাঁও জিলাৰ কিছু অংশ লগ হৈ বাস্কা জিলা বঙাইগাঁও বৰপেটা আৰু নলবাৰী জিলাৰ কিছু অংশ লগ হৈ ওদালগুৰি জিলা দৰং কামৰূপ আৰু শোণিতপুৰ জিলাৰ কিছু অংশ লগ হৈ বি টি এ ডিৰ কেন্দ্ৰীয় স্থান হৈ পৰিল কোকৰাঝাৰ এই কোকৰাঝাৰৰ পৰা শাসিত হ'ল বি টি এ ডি লগে লগে গোটেই 4খন জিলাৰ শিক্ষানুষ্ঠানৰ পৰা আৰম্ভ কৰি অন্যান্য সকলো অফিচ কাছাৰীৰ কেন্দ্ৰীয় স্থান হৈ পৰিল কোকৰাঝাৰ লাহে লাহে উন্নতিৰ দিশে আগবাঢ়ি গ'ল কোকৰাঝাৰৰ পৰা পূব দিশে অৱস্থিত বাস্কা জিলালৈ দূৰত্ব মোটামুটি 100 কিলোমিটাৰৰ ভিতৰত হ'ব বঙাইগাঁও জিলা পাৰ হৈ বৰপেটা জিলা পোৱা যায় 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি আহি বৰপেটা জিলাৰ সদৰ পাঠশালা পোৱা যায় তাৰ পৰা উত্তৰ দিশে আন্তঃৰাষ্ট্ৰীয় ঘাইপথ ভূটানলৈ যোৱা পথ সেই ৰাস্তাৰে 8-10 কিলোমিটাৰ যোৱাৰ পাছত এটা চাৰিআলি পোৱা যায় ভূটে পোৱা তাৰ পৰা পূব দিশে মোটামুটি 4-5 কিলোমিটাৰ বাট যোৱাৰ পাছত লক্ষ্যস্থান বাস্কা জিলাৰ অতি পুৰণি ঠাই ব্যৱসায় বাণিজ্যৰে উপচা জালাহ ইয়াতে অসমীয়া বড়ো নেপালী চাওতাল মুছলমান বিভিন্ন সম্প্ৰদায় মিলিত হৈ আছে শিক্ষা দীক্ষাৰ লগতে বিভিন্ন ক্ষেত্ৰত আগবঢ়া এখন অঞ্চল এই জালাহ এই জালাহলৈ অহা যোৱাৰ আৰু 3টা ৰাস্তা আছে নলবাৰী আৰু বৰপেটা জিলাৰ সীমান্তৱৰ্তী অঞ্চল পাটাচাৰগুচি এই পাটাচাৰগুচিৰ মাজেৰে পাৰ হৈ যোৱা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা উত্তৰ দিশে যোৱা ৰাস্তাৰে মোটামুটি 18-20 কিলোমিটাৰ বাট যোৱাৰ পাছত পোৱা যায় জালাহ জালাহৰ পৰা উত্তৰ দিশে 4-5 কিলোমিটাৰ আঁতৰত অৱস্থিত অঞ্চলী তাৰ পৰা উত্তৰ দিশে 20-25 কিলোমিটাৰ আঁতৰত অৱস্থিত ভূটান অঞ্চলীক আন্তঃৰাষ্ট্ৰীয় ঘাইপথটোৱে চুইছে তাৰ বাবে যাতায়াতৰ যথেষ্ট সুবিধা আছে জালা হলে অহা যোৱাৰ সুবিধা আছে পূব দিশৰ পৰাও বাস্কা জিলাৰ সদৰ মুছলপুৰ
ইয়াৰ পৰাই জালাহলৈ অহা যোৱাৰ এটা সুন্দৰ সুবিধা আছে। মুছলপুৰ আৰু জালাহৰ মাজত দূৰত্ব 15 কিলোমিটাৰমান হ'ব। সংস্কৃতিয়ে একোটা অঞ্চলৰ বিভিন্ন প্ৰজন্মৰ সভ্যতাৰ গতি প্ৰকৃতিৰ মাজত সূত্ৰপাত হিচাপে মহৎ অৱদান যোগায়। অকল সেয়াই নহয়, বিভিন্ন জনগোষ্ঠীৰ সাহিত্যৰ মাজতো আন এখনি সেতু ৰচনাৰ দায়িত্ব সংস্কৃতিপ্ৰেমীয়ে মূৰ পাতি ল'বলগীয়া হয়। এইখিনিতে সুন্দৰ সন্ধানী সংস্কৃতিপ্ৰেমীৰ সমাজৰ প্ৰতি দায়বদ্ধতাৰ প্ৰশ্ন উঠে। তেনে এক প্ৰতিফলন হৈছে জালাহ ঘাট। হাৰিমুৱা মনছে অঞ্চলনি গুবুন গুবুন উনজালাই সোদোমশ্ৰীনি সলাই সল'নি গেজেৰাও গৰবলাইনাইনি গিদিৰ বিহোমা হৈয়ো। বেল' নঙা, গোবাং সময়াও হাৰিমুৱা সলাই সল' জানানৈ সোদোমশ্ৰী জৌগানাইনি বান্দোবাদি বিবান লানাইজোন লগেসে গুবুন গুবুন হাৰিমুনি গেজেৰাও থুনলাই হাৰিমু সৰ্জিনাইনি বিবান লায়ো। বে বিথিঙাও হাৰিমু মোজাং মোনগ্ৰা সিবিসুলাফোৰা বিবান লানো গোনাং যায়ো। বেখিনিয়াওনো গোজোন হাস্থাইগ্ৰা হাৰিমু মোজাং মোনগ্ৰা সমাজনি ফারসে মাওনো গোনাং বিবাননি বাত্রা ফৈয়ো। বেবাদি অঞ্চলানো যাদোন জালা। জালাহৰ পৰা কিছু আঁতৰত পূব দিশে প্ৰায় 15-20 কিলোমিটাৰ আঁতৰত অৱস্থিত দুমুনি চাহ বাগিচা নামনি অসমৰ লগতে বিটিএডিৰ এখন লেখত ল'বলগীয়া ইতিহাসৰ পাতত স্থান লাভ কৰা চাহ বাগিচা। এইখনে বিটিএডিক এক সন্মানজনক স্থানত ৰাখিবলৈ সক্ষম হৈছে। দুমুনি চাহ বাগিচা স্থাপিত হৈছিল 1945 চনত। ইমানবোৰ মূল্যৱান ঠাইৰ লগতে অপূৰণীয় সম্পদৰ মাজত অৱস্থিত জালাহ, বিভিন্ন জনগোষ্ঠীৰে ভৰপূৰ এই ঠাই, ইয়াতে সকলো সম্প্ৰদায়ৰে মিলাপ্ৰীতিৰ স্থান। ব্যৱসায় বাণিজ্য, গীত মাত, অভিনয় চৰ্চাৰ লগতে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত যথেষ্ট আগবঢ়া এই জালাহ। ইয়াতে কেইবাখনো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানেৰে ভৰপূৰ এই অঞ্চল। তাৰ মাজতে অৱস্থিত উচ্চ শিক্ষাৰ অনুষ্ঠান বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয়। বিভিন্ন জনগোষ্ঠীৰে ভৰপূৰ এই জালাহৰ বাবে সংক্ষেপতে বি কিষাণ কলেজ উচ্চ শিক্ষাৰ এক নিৰ্ভৰযোগ্য শিক্ষানুষ্ঠান। মহাবিদ্যালয়খনত উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতক পৰ্যায়লৈ আনুমানিক 1000-1200 শিক্ষাৰ্থীয়ে শিক্ষা গ্ৰহণ কৰে। মই বগাধৰ ব্ৰহ্মৰ 2 নম্বৰ ভাগি। মোৰ নাম লম্বৰ ব্ৰহ্ম। উত্তৰ অঞ্চলত উচ্চ শিক্ষাৰ খুব অভাৱ হোৱাৰ কাৰণে মামাই এটা অনুভৱ ফিল কৰিলে। তেওঁ এই সমাজৰ লোকেল কৰ্মী আছিল আৰু সেই হিচাপে তেওঁৰ মনত কি ভাৱ হ'ল ক'ব নোৱাৰোঁ। তেওঁ নগদ 1,00,000 টকা সেই সময়ত দান দিছে আৰু 14 বিঘা মাটি তেওঁ দিছে। তেওঁ এই অঞ্চলৰ খুব শুভাকাংক্ষী আছিল, এটা সময়ত লোকেল বৰ্ডৰ মেম্বাৰো আছিল আৰু ইয়াৰ উত্তৰ অঞ্চলত যিমানখিনি পাৰে খুব কম শিক্ষিত মানুহ হিচাপে তেওঁৰ বহু অৱদান আছে। সমাজখন কেনেকৈ ভাল কৰিব পাৰে, ব্ৰহ্মধৰ্মৰ কেনেকৈ উন্নয়ন সাধিব পাৰে ইত্যাদি বহুত ধ্যান ধাৰণা তেওঁৰ মনত আছে। সেই সময়ৰ অশিক্ষিত মানুহ হিচাপে মই জনাত তেওঁ খুব উচ্চ আকাংক্ষিত আছিল। তেওঁ কোনোমতে তেওঁ নিজৰ চহীখিনি দিব পাৰিছিল। সেই হিচাপে তেখেতৰ অৱদান বহুত বুলি ক'ব লাগিব। আৰু তেওঁ প্ৰথম অৱস্থাত মই জনা হোৱালৈকে খেতিৰ লগত জড়িত আছিল। বাস্কা অঞ্চলৰ মুছলপুৰতো তেওঁৰ খেতিৰ মাটি আছিল আৰু ইয়াতো আছিল, যথেষ্ট সংখ্যক মাটি আছিল। তেওঁ নিজে হাল বাই ধান কাটি জীৱিকা নিৰ্বাহ কৰিছিল।
এয়াই হল বগাধৰ ব্ৰহ্মৰ ঘৰ, যৰ পৰা আৰম্ভ হৈছিল তেওঁৰ জীৱন। তেওঁৰ মৃত্যুৰ পাছত এনেকুৱা এজন দানবীৰ ব্যক্তিৰ কোনো উত্তৰাধিকাৰী নোহোৱাই জৰাজীৰ্ণ হৈ পৰিছে তেওঁৰ ঘৰটো। তেওঁ সদায় সম্প্ৰীতিৰ কাৰণে ইচ্ছা কৰিছিল, আৰু ইয়াতে জালা অঞ্চলত ক'বলৈ গ'লে বিভিন্ন ভাষা ভাষীৰ মানুহ আছে, বিভিন্ন সম্প্ৰদায়ৰ আছে, ওচৰে পাজৰে হিন্দু আছে, মুছলমান আছে, ব্ৰাহ্মণো আছে, কোচ কলিতা চবেই আছে। গতিকে সেই কথাটো তেওঁ উপলব্ধি কৰি এই অঞ্চলত মানে উচ্চ শিক্ষাৰ কাৰণে তেওঁ এই কলেজখনত মানে যথেষ্ট অৱদান দিছে। তেওঁৰ নিজৰ মাটিৰ খেতিৰ মাটিৰ মই জনাত 14 বিঘা নে 15 বিঘা আছে, সেইটো বিবি কিষাণ কলেজত। বিবি কিষাণ কলেজটো অৱশ্যে পিছত ৰাইজে দিয়া নাম, তেওঁ খুজি লোৱা নাম নহয়। সেইকাৰণে তেওঁ নিজৰ যিখিনি মাটি আছে চাপাগুৰি অঞ্চলত, এইখিনি চাপাগুৰি বুলি কয়, চাপাগুৰি অঞ্চলত যিখিনি মাটি আছে সমুদায় মাটি তেওঁ দান দিছে, 14 বিঘা আছিল, কলেজৰ নামত দান দিছে, আৰু লগতে আৰ্থিক সাহাৰ্য কিছু পৰিমাণে 1,00,000 টকা দিছে। গতিকে এইটোৱেই তেওঁৰ মানে জাতিটোৰ প্ৰতি, গোটেই অসমীয়া জাতিটো বুলি কৈছোঁ মই, সম্প্ৰীতিৰ কাৰণে এইখিনি যথেষ্ট ত্যাগ কৰিছিল, আৰু ইয়াত যাতে কোনো কালে বড়ো, মুছলমান, ব্ৰাহ্মণ, কোচ কছাৰী এনেধৰণৰ যাতে বিদ্বেষ ভাৱ নোপজে, সেইকাৰণে সম্প্ৰীতিৰ আলম লৈ এই কলেজখন তেওঁ স্থাপন কৰিছিল। আৰু অৱশেষত ৰাইজে তেওঁ খুব ভাল পায়, তেওঁৰ দান আৰু বৰঙণি ভাল পায়, বিবি কিষাণ কলেজ নামৰ এই নামটো ৰাইজে দিছে। এই বিবি কিষাণ মহাবিদ্যালয় স্থাপিত হৈছিল 1978 চনৰ 16 আগষ্ট তাৰিখে জালাহৰ ওচৰ চুবুৰীয়া গণ্যমান্য ব্যক্তিৰ আগ্ৰহ আৰু অনুপ্ৰেৰণাৰ লগতে কষ্টৰ ফল এই মহাবিদ্যালয়। 1977 চনৰ 13 এপ্ৰিল তাৰিখে জালা হাইস্কুলত শ্ৰী জীৱনচন্দ্ৰ নাথ আৰু যোগেন কুমাৰ বসুমতাৰীৰ উদ্যোগত শ্ৰী চক্ৰপাণী দাসৰ সভাপতিত্বত অনুষ্ঠিত সভাত 158 জন স্থানীয় গণ্যমান্য ব্যক্তিৰ উপস্থিত থাকে। তাত সিদ্ধান্ত হয় যে এনেকুৱা এখন জনবহুল পিছপৰা ঠাইত শিক্ষা লাভৰ কাৰণে বহু কষ্ট স্বীকাৰ কৰি বহু আঁতৰলৈ যাবলগা হোৱাটো দুখজনক। সেয়ে এই অঞ্চলতে এখন উচ্চ শিক্ষানুষ্ঠান স্থাপন কৰিব পাৰিলে সকলোৰে মংগল হয়। তাত উপস্থিত সকলো ব্যক্তিৰ সমৰ্থন আৰু দান বৰঙণিৰ ফলত মহাবিদ্যালয়খন স্থাপিত হয়, নাম ৰখা হয় কিষাণ মহাবিদ্যালয়। প্ৰথম অৱস্থাত গভৰ্ণিং বডীৰ প্ৰেচিডেণ্ট আছিল শ্ৰী ৰত্নেশ্বৰ শৰ্মা MA, গাঁও বৰলা, পোষ্ট অফিচ স্বৰ্ণবাজাৰ আৰু তেতিয়া জিলা কামৰূপ আছিল। ছেক্ৰেটেৰী আছিলে ভূমিধৰ ব্ৰহ্ম, গাঁও ভেবলা, পোষ্ট অফিচ জালাঘাট। এছিষ্টেণ্ট ছেক্ৰেটেৰী আছিলে ক্ৰমে সোণেশ্বৰ দাস, শিক্ষক জালা হাইস্কুল, গাঁও আলিগুণ, পোষ্ট অফিচ জালাঘাট, শ্ৰী গজেন নাথ, পোষ্ট অফিচ জালাঘাট, শ্ৰী অতুল নাথ, শিক্ষক জালা হাইস্কুল, পোষ্ট অফিচ জালাঘাট। লগতে 58 জন সদস্য অন্তৰ্ভুক্ত হৈছিল। প্ৰথমে মহাবিদ্যালয়খনত নামভৰ্তি হৈছিল 150-200 জন ছাত্ৰ ছাত্ৰীয়ে। ইংৰাজী, অসমীয়া, বড়ো, শিক্ষা, অৰ্থনীতি, ইতিহাস, ৰাজনীতি বিজ্ঞান, দৰ্শন, সংস্কৃত বিষয়বোৰ অন্তৰ্ভুক্ত কৰা হৈছিল। প্ৰথম অধ্যক্ষ আছিল শ্ৰী সীতেশ শৰ্মা পাঠক MA LLB। 1978 চনৰ 16 আগষ্ট তাৰিখে নলবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ শ্ৰী উমাকান্ত শৰ্মাই মহাবিদ্যালয়খনৰ পতাকা উত্তোলন কৰে ৰাতিপুৱা 9 বজাত। তাৰ পাছতে সভাখন অনুষ্ঠিত হয় শ্ৰী চক্ৰপাণী দাসৰ সভাপতিত্বত। তেওঁ আছিল জালা হাইস্কুলৰ প্ৰধান শিক্ষক। ফাইনেন্সিয়েলৰ কণ্ডিশ্যনটো বেয়াও নহয় ভালো নহয়, মধ্যম আছে, মধ্যম আছে। কাৰণ আমাৰ কলেজৰ কাৰণে আমি 30 বিঘামান খেৰ ৰাখিছিলোঁ। সেই খেৰ বিক্ৰী কৰি আমি টকা লৈ এই প্ৰফেচাৰবিলাককো দিছিলোঁ অলপ চলপ, আৰু
building or carne or sort of horse core cello, then a dorenami solanicel. Hungry Takaisia bear, a massapo de muda, Basta muda, Manipur muda at Hanko, Coclavari muda, Can Coclavari muda, Poles Nassel. Amar Bagmarat Tatiomane Teoloke Korim Burihek in the Nokore. He Henequake Amar Oloman Poromusel. Kinto Amar Age Aram Hohol. Osolo Jeto Coles Nasil, Can Tomna Nasile, Bagmana Nasil, Coclavari Nasil, Kotege, Loras Valikini, Ahi, Amar Bibi Kishan College of Admission Lucel. Pray. There have been women in the last all admission. Come no hair. Tarmane, our swarma, Patok Joar Pishot, Ahilam Gongapa Soturi. They are a brilliant man principal. Lakshara Rasel. Aru Manu Hologot Iman Tuniake Mane Tax Corsel Manu Hog, Mane Pabanori. Aru Tiar Dinote Mane Colossal Devil Corsel. Amia Milamisakori. প্রত্যেকই কি বড় কি নেপালি কি কোস আমার কোস কলিতা কেওত একো হেৰি নছিল আমাৰ ফেডা ফেড নছিল ও গটে বিলাকে মিলি জলে সারা বৰমণি দি কলেজখন ডেভেলপমেন্টত আমি লাগি আছিল অসমীয়া বঙালী মুছলিম বড় অবড় Got every like a low way. Kishan College can only go issue. Kishan College Prosoma Selam Plama. Into the Bogotar Bromoy donation delay. Ketia BV Kishan College. Bogotar Bromoy Kishan College. Mohabidala Khan, Protistar Pura, Pass Bosolo, Kishan Mohabidala Hisabe Solitaki. পাঁচ বছৰ পাছত মহাবিদ্যালয়খনৰ বিভিন্ন অৰ্থনৈতিক অৱস্থাৰ কাৰণে বগাধৰ ব্ৰহ্ম আগবাঢ়ি আহিল তেওঁ আছিল জনগোষ্ঠীয় সমাজকৰ্মী তেওঁ মহাবিদ্যালয়খনৰ কাৰণে অৰ্থনৈতিক বৰঙণিৰ লগতে 16 বিঘা মাটি দান দিয়ে তাৰ পাছত 1982 চনৰ 20 ডিচেম্বৰত অনুষ্ঠিত সাধাৰণ সভাৰ মৰ্মে মহাবিদ্যালয়খনৰ নাম ৰখা হ'ল বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয় মানুহৰ মনত থকা স্পৃহা আশা আকাংক্ষাৰ প্ৰতিফলন ঘটাবলৈ শিক্ষাৰ বাৰুকৈ প্ৰয়োজন এগৰাকী সমাজৰ দায়িত্বশীল ব্যক্তি হিচাপে নিজকে গঢ়ি তুলিবলৈ শিক্ষাই প্ৰধান অস্ত্ৰ শিক্ষাৰ যোগেদি এগৰাকী ব্যক্তিৰ লগতে অন্যান্য সকলোখিনি বিকাশ সাধন হয় মানুহৰ গোছাও সানাই হনাইফোৰকৌ আবুং খালামনো সলংঠাইনি গুণাংঠি দঙ সমাজাও সাসে গগগ বিবান গনাং সুবুং গানে থাকাই সলংঠাইয়া মনসে হাতিয়ার সলংঠাইনি গেজেরজং সাসে সুবুঙা আবুং গিয়ান মননে হায়ে আরে গুবুনফোরনিবো মজাং হাবা মাউনে হায়ে বর্তমান বগাধর ব্রহ্ম কিষাণ মহাবিদ্যালয় বিভিন্ন ফালৰ পৰা উন্নতিৰ জখলাত উপনীত হৈছে উন্নত শিক্ষা গ্ৰহণৰ লগতে সকলো হা সুবিধাৰে ভৰা এখন পূর্ণাঙ্গ মহাবিদ্যালয় হিসেবে পরিগণিত হয়েছে মহাবিদ্যালয়খনত এই ক্ষেত্রত অতীত আৰু বৰ্তমানৰ এক ধাৰাবাহিকতা ৰক্ষা কৰি আছে মহাবিদ্যালয়খনৰ হেড অফ দা ডিপাৰ্টমেণ্টৰ তালিকাখন এনেকুৱা ধৰণৰ গুণমণি গোস্বামী হেড ইংলিছ ডক্টৰ ৰুনুমি ভাগৱতী হেড অফ দা ডিপাৰ্টমেণ্ট এডুকেশ্যন ডক্টৰ দিলীপ শৰ্মা হেড অফ দা ডিপাৰ্টমেণ্ট সংস্কৃত ডক্টৰ ৰবীন্দ্ৰ বসুমতাৰী হেড অফ দা ডিপাৰ্টমেণ্ট পলিটিকেল চায়েন্স ডক্টৰ উৎপল কলিতা হেড অফ দ্য ডিপাৰ্টমেণ্ট ফিলোচফি কল্যাণ কুমাৰ নাথ হেড অফ দ্য ডিপাৰ্টমেণ্ট ইকনমিক্স ডক্টৰ সৰোজ মোহন দাস হেড অফ দ্য ডিপাৰ্টমেণ্ট এছামিজ অশ্বুত চন্দ্ৰ দাস হেড অফ দ্য ডিপাৰ্টমেণ্ট হিষ্ট্ৰী ডক্টৰ যমুনা বসুমতাৰী হেড অফ দ্য ডিপাৰ্টমেণ্ট বডু হওয়া আগে আগে মানে
ইয়াতে কাম কৰিছিলোঁ 7/12/1999 এই সময়ৰ পৰা মই 2012লৈকে এই কলেজত কাম কৰি আছিলোঁ প্ৰবক্তা হিচাপে তাৰপিছত 2012ৰ পিছত মই বড়োলেণ্ড ইউনিভাৰ্চিটিত গৈছিলোঁ তাৰপিছত আকৌ আহিলোঁ এতিয়া মই কাম কৰি আছিলোঁ ইয়াতে এছ এ লেকচাৰাৰ সেনেকুৱা বিশেষ বিল্ডিং বা ৰুম চুম অলপমান শ্বৰ্ট আছিলে কম আছিলে এতিয়া সেই 12 বছৰমানত মই দেখা পাইছোঁ অলপমান ইম্প্ৰুভ হৈছে ভাল হৈছে বিশেষ হ'ব পৰা নাই তথাপিও আগতকৈ অলপমান আহিছে আৰু লাইনত বা বিল্ডিং হওক বা টিচাৰে হওক বা আমাৰ ষ্টুডেণ্ট এনভাইৰনমেণ্টে হওক এইটো অলপমান আহিছিল কেৱল আমাৰ ইয়াত আৰ্টছ ডিপাৰ্টমেণ্ট আছে কমাৰ্চ বা ছায়েন্স নাই অহা বছৰত ছায়েন্স দিয়া কথা কৈছিল গভৰ্ণমেণ্টে বোধহয় খুব সম্ভৱ আমি এইটো পাম এইটো আশা ৰাখিছোঁ আৰু ৰিজাল্ট এনে বেয়া নহয় ইম্প্ৰুভ হৈ আছে মোটামুটি আমাৰ যিবিলাক গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিহেতু আমি ডিগ্ৰী দি আছোঁ ৰিজাল্টবিলাক আমাৰ কলেজত ইম্প্ৰুভ হৈ আছে এইবাৰো মোটামুটি এইচ এছ ছেকেণ্ড ইয়াৰত 60% পাছ কৰিছে ডিগ্ৰীটো আমাৰ 40-45% সেনেকৈ পাছ কৰে আৰু উইথ মেজৰ এতিয়ালৈকে বৰ্তমান এই ছেশ্যনত 1200 ষ্টুডেণ্ট আছে কেৱল ডিগ্ৰীতে এইচ এছ ছেকেণ্ড বা ফাৰ্ষ্ট ইয়াৰত অলপমান আছে সেইটো লৈ যদি লয় তেনেহ'লে অলপমান বেছি হ'ব আৰু মানে 4-1200মান হ'ব আৰু যিহেতু বি বি কিষাণ কলেজ বগাটৰ ব্ৰহ্ম কিষাণ কলেজ তেখেতসকলে এই সময়তে এই কলেজখন ভাবিছিলে এনেকৈ কলেজ আমি পাতিম বুলি তেখেত মহান ব্যক্তিসকলে সেইটো মানে ইষ্টাব্লিছ কৰিছে গতিকে মই ভাবোঁ আমাৰ অন্তত বি টি ডি এলেকাত আমাৰ বি বি কিষাণ কলেজ নাম আছে আৰু সেইবুলি বি টি ডি কলেজ বা এৰিয়াৰ যি ল'ৰা ছোৱালী তেখেতসকলে ইয়াত পঢ়িবলৈ সক্ষম হৈছে বা সুবিধা লৈ আছে মই ভাবোঁ আমাৰ কলেজখন বি টি ডি অলপ হ'লেও মানে কণ্ট্ৰিবিউশ্যন যোগাব মহাবিদ্যালয়খনত উপযুক্ত আৰু নিষ্ঠাবান শিক্ষকসকলৰ সমাৱেশত শিক্ষা গ্ৰহণত গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰি আছে বি বি কিষাণ কলেজৰ ষ্টাৰ্ট হৈছিল 1978ৰ আগষ্টৰ 16 তাৰিখে ইয়াৰ শুভাৰম্ভ হয় আৰু এই শুভাৰম্ভৰ লগে লগে আমাৰ ইতিহাস ডিপাৰ্টমেণ্টটো হিষ্ট্ৰী ডিপাৰ্টমেণ্টটো একেলগে মানে মুকলি হয় যে এই বি বি কিষাণ মহাবিদ্যালয়খন এটা কৃষক সমাজৰ মাজত তেওঁলোকৰ চেণ্টিমেণ্টত লগাকৈ নামটো ৰাখিছিল বি বি কিষাণ কলেজ আৰু কৃষিৰ লগত প্ৰথম প্ৰথম অৱশ্যে বি বিটো পিছত লাগিছে কিষাণ কলেজ আছিলে খেতিৰ লগত জড়িত ব্যক্তিসকলৰ অনুগ্ৰহত হোৱাৰ কাৰণে উৎসৱৰ কাৰণে ঠিক তেনেধৰণে এতিয়া হিষ্ট্ৰী ডিপাৰ্টমেণ্টটোও সেই একেই চনতে মুকলি হৈছিল এই কলেজত আৰু মই এই কলেজত ডিপাৰ্টমেণ্টত এজন প্ৰবক্তা হিচাপে যোগদান কৰিছিলোঁ 1989ৰ আগষ্টৰ 1 তাৰিখে আৰু এতিয়ালৈকে কাম কৰি আছোঁ মই যে কলেজৰ পৰিৱেশ যিটো সঁচাকৈ এক গ্ৰাম্য অঞ্চলৰ কলেজ অতি ভাল লগা কলেজ এখন পৰিৱেশ অত্যন্ত ভাল শৈক্ষিক পৰিৱেশ অত্যন্ত ভাল আৰু মোৰ ডিপাৰ্টমেণ্ট এতিয়া বৰ্তমান ডিপাৰ্টমেণ্টটো ক'ব লাগিলেতো বহুত ষ্ট্ৰং ডিপাৰ্টমেণ্ট এতিয়া মোৰ ডিপাৰ্টমেণ্টত 5th semesterৰ আছে 20জন আছে মেজৰ ষ্টুডেণ্ট বা 3rd semesterৰ আছে 30জন আৰু ইমান নতুনকৈ যিবিলাক বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ এডমিশ্যন ল'লোঁ বা হ'ল তেওঁলোকৰ এতিয়া এডমিশ্যন হৈছে 34 গতিকে হিষ্ট্ৰী ডিপাৰ্টমেণ্ট হিচাপে এইটো এটা ষ্ট্ৰং ডিপাৰ্টমেণ্ট হিচাপে আমি কলেজৰ ডিপাৰ্টমেণ্ট হিচাপে আমি বিবেচনা কৰোঁ আমি হেৰি কৰিছোঁ আশাও কৰিছোঁ যে এই কলেজত এই হিষ্ট্ৰী ডিপাৰ্টমেণ্টে এটা ইতিহাসে আমি যিহেতু ইতিহাসৰে এটা ডিপাৰ্টমেণ্ট কলেজত এই ডিপাৰ্টমেণ্টে এটা আমি ইতিহাসৰ সৃষ্টি কৰিম আং বড়ো বিপানিফ্ৰাই বুংদোঁ বে কলেজা বি বি কিষাণ কলেজা 1978 মাইথাইনিফ্ৰাইনো জাগাইদোঁ আৰু বে সমনিফ্ৰাইনো বড়ো বিপানা বে কলেজাও সলিবোদং দিনই জ বে কলেজাও গাছে সাব্রী ফরিগি দো বি সাতামা সেংশন যাবাই আর সাসে সেংশন জায়গা বে কলেজনি আবহাওয়া বড় আর হারসা আর গুবন গুবন বাগানিয়া নেপালি হাইনি সুবুরা বে কলেজ পড়ায় আর বে কলেজাও জ গাছ
harini gezerao harimu rao dhoram bithingao khoseti be college a seligasin dongo legese phoringini deinayao didinnayao are poraisarani poraisapuni didinnayao be college a mojai seligasin dong btd halamni be jala anselni jala anselao bbb bogador brahmo kishan college a mense selengsaini thauni are be selengsel thauniyao sa anselni gobang harini subungpura poraifaye are be subungni gejerjeng dini jeng be kolesao boro bifan legese gubun gubun bifan prabu selengthayao jouga gasin dong be kole dipi bifanao bei somni phaine gobang poraisa porainani gojou selengthai munna habai legese gubun gubun bifan prabu be poraisani poraisa pra sakri munna habai legese Zunga Buna Haidi, Harimu Bitingao, Rauni Bitingao, Ara, Duruni Bitingao, Zungni Poresa, Ara Bes Unseli Gezerao, Genagrintigia, Rau Poresapra, Bensalao Porenane, Gauzingao, Enaini Zalavasine, Harini Zoganai, Rauni Zoganai, Duruni Zoganai, Ara, Selentani Zoganai Bitingao, Mozang County Mogosin Dong, Bekuna Zunga, Gagai Buna Haidi, Dine Bibi Kisan, Olesa, Gasei. Mungu bifanni gubun gubun subject phrao mojang mojang poraisa result khalamnani gubun gubun selengsaliya porainani are be college ni namko be asamao mungdangkha masiyo lanan phaiden are btc halamni mokhojathau poraisali mohorei be bb kisan selengsali maya mungdana habai dine jenga 2018 maithaini gejerao Zinger, Tangai Bussini, Zarizal, Baidibla, Zingni, Borbifana, Gasei, Sasni, City Taka, Pascal Mahadan, Nabi Bussarober, Niriza Zidane, Ara Zigu, Maitayo, Zenicolasau, Gasei, B.A. Passemau, Dozo Sir Poresaya, Admission Adam, Bekunazanizing Bunhaidi, Beporesalio, Gasei, Zineba. Zitam Raza Zitam Zungni Bara Poresa Artikalau Zinger Silentai Hugasindong Uniso Girandovis on the pass November Pra Mojitia Yat Join Kuriso Titia Prama Development to Jitu Eta Oboyok Jitu Bodhik Bajitu Jitu Eta Manokik Oboyok Jitu Borfundo Aru Hozukita Puno Base Modur Amar Homporko Amar Hozuki Mazot Hokon Mazot Jitu Homporko এটি তেনেই মধুর আর স্টুডেন্টৰ পৰা যিখিনি আমি পাই আছো আমি যিখিনি আমি ইনপুট পাও তাতকৈ আমি আউটপুটখিনি বহুত বেছি ভাল হৈছে আমাৰ স্টুডেন্টসকল যিবিলাক ইতিমধ্যে অনলাইন গৈছে তেওঁলোকে অসমৰে বা ভাৰতৰ বিভিন্ন ঠাইত খুব ভাল পোষ্টত বা ভাল স্থানত আছে এতিয়া আৰু ভাল স্থান অধিকৃত কৰি আছে যেনে পল্লাদ বসুমতাৰী এতিয়া বডলানি ইউনিভাৰ্সিটিত তেওঁ Register, deputy register, and the register post to take a carriage on Iva Kuriese, take Tenequi, Bohute, Amar College of Prague, Okomor Bivino College of Provincialized College of Enequa Bivino Hikanustano, Teloke Hikadanba with Tabana Kuriese. My 6/11/89, Tetia Prague College of my Hikogrupe of Botan Kuria issue, Tetia Prague de Hisu. Amar BB Kishan College or Antarbhukti, Sanskrit Bibhage, Ajilake Sundorota Paradorkita, Dekhuai Ahisu, Ba Ahise, Amar student Hindi Palopra, Zikini Dehisu, Etialoke, Bosor Bosor Bori, Hunamborzan Bori Ahise, Zar Porinutit, Guwahati University. Kumar Bhaskar Barma Nalbari Sthitita University Basare Basare Amar Pura Tath Student Koi Admission Loi Ase Aru Khabaggarbi Khoi Ami Porua Student Te Ete Amar Haagarmi Lukpe U Hungar Garang Kuli Se Amar Rizal Khosake Hube Bhal Ihep Koi Amar Khanske Bhivagar Tukutu Kota Tu Dhulub Maiti Medhe Prakak Kuli Suhe Je Guwahati University Hok আমার কুমার ভাস্কর বর্মা ইউনিভার্সিটিতে হোক আমার লড়া সোমালি তাত অংশগ্রহণ করে আহিছে
কলেজ প্রতিষ্ঠার সময়ৰ লগে লগে অসমীয়া বিভাগটো প্রতিষ্ঠা হৈছে আৰু তেতিয়াৰ পৰা এই বিভাগটোৱে যথেষ্ট উন্নতি কৰিছে আমাৰ বহুত ছাত্র ছাত্রীয়ে ইয়াৰ পৰা উচ্চ শিক্ষা লৈ কর্মসংস্থান পাইছে এইটো আমাৰ বিভাগটোৰ পৰা মানে যথেষ্ট সুখবৰ আৰু আমি এই বিভাগটোৱে আৰম্ভণিৰ পৰা এতিয়ালৈকে ছাত্র ছাত্রীক শিক্ষাদান কৰাৰ উপৰিও ভাষা সাহিত্য সংস্কৃতি বিকাশৰ ক্ষেত্ৰত আমি যথেষ্ট ধৰণে ব্যৱস্থা হাতত লৈছিলোঁ আৰু সেই মৰ্মে অসমীয়া সাহিত্য চৰা আমাৰ বিভাগৰ জাৰ্নেল আৰু আমাৰ বিভাগৰ পাচিৰ পত্ৰিকা আৰু মাজে সময়ে বিভিন্ন ধৰণৰ আলোচনা চক্ৰ বিভাগটোৰ দ্বাৰা অনুষ্ঠিত হৈছে আৰু পূৰ্বৰে পৰা এই প্ৰচেষ্টো চলি আছে আৰু এতিয়াও সেই প্ৰচেষ্টা আমাৰ অব্যাহত আছে সাম্প্ৰতিক ক্ষেত্ৰত বিভাগটোৰ অৱস্থা খুবেই উন্নত আমাৰ ইয়াত 5 গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছিলে আৰু আমি সকলোৱে মিলি ইয়াত কৰ্মক্ষেত্ৰত আমি আগবাঢ়ি গৈছোঁ লগতে আমাৰ বিভাগটোৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট বিশেষকৈ অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী আৰু বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীও এই বিভাগটোত মেজৰ পাঠ্যক্ৰম পঢ়ে সেইটো আমাৰ কাৰণে খুবেই ইতিবাচক দিশ আমাৰ ৰিজাল্ট যোৱা কেইবছৰ খুব ভালেই ৰিজাল্ট কাৰণ এইখন কলেজত মই নিজে পঢ়িছিলোঁ মই 1988 ইয়াত পঢ়াৰ পিছত মই যোৱা 2002 চনত এইখন কলেজতে জইন কৰি অলপতে মই চেংচন পষ্টত এতিয়া আহিছোঁ আৰু মোৰ বৰ্তমান ডিপাৰ্টমেণ্টত হেড হৈছোঁ যোৱা কেইবছৰ খুব ৰিজাল্ট ভাল এজন ৰিচাৰ্চ স্কলাৰ আছে গুৱাহাটী ইউনিভাৰ্চিটিও আছে এতিয়া তেওঁৰ নাম ৰঙজালু বসুমতাৰী এজন আমাৰ সৰভোগ বৰনগৰ কলেজত আছে তেওঁ ডক্টৰ ৰূপান বড়ো আৰু বহুকেইজন সঞ্জয় বসুমতাৰী ৰাহুল চৰণীয়া ভাল বহুকেইজনে এনেকৈ আমাৰ বিভিন্ন পষ্টত কাম কৰি আছে অৰ্থনীতি বিভাগৰ ফালৰ পৰা মুঠতে অৰ্থনীতি বিভাগটো এতিয়াও এটা ভাল ডিপাৰ্টমেণ্টত আছে এটা ভাল তাৰ ৰিজাল্টবিলাকো ঠিকে আছে 1978ৰ পৰা আমাৰ ৰাজনীতি বিজ্ঞান বিভাগ মানে ইয়াত আৰম্ভ কৰিছিল আৰু এই সেইদিনাৰ পৰাই বৰ্তমানলৈকে সফলভাৱে ৰাজনীতি বিজ্ঞানে মানে ল'ৰা ছোৱালীক শিক্ষাদান কৰি আছে গতিকে এটা ধৰ ময়ে নিজে 1982ত মই এইখন মহাবিদ্যালয়ৰ ছাত্ৰ আছিলোঁ আৰু মই এইখন মহাবিদ্যালয়ৰ মোৰ ছাত্ৰ আৰু 1982ৰ পৰা 1984ত মই ওলাই গৈছিলোঁ গতিকে আকৌ মই আহি পেলাই মই ইয়াৰ মানে শিক্ষকতা হিচাপে জইন কৰিলোঁ গতিকে আৰু আমাৰ ৰিজাল্ট ভালে মানে আপোনাৰ ফাৰ্ষ্ট ক্লাছ পাই আছে এতিয়া বৰ্তমান মানে প্ৰায় প্ৰত্যেক বছৰে ফাৰ্ষ্ট ক্লাছ পাই আছে গতিকে মোৰ ছাত্ৰ মোৰ ওচৰত বহি আছে এই তেখেতে হ'ল মোৰ ছাত্ৰ গতিকে তেখেত আৰু এজন আছিলে তেখেতেও মানে এতিয়া বৰ্তমান নাই মোৰ লগতে কলিগ বৰ্তমান পলিটিকেল ছায়েন্সত গতিকে ঠিক তেনেদৰে আমাৰ ছাত্ৰ ছাত্ৰীবিলাক ভাল শিক্ষা আমি প্ৰদান কৰিব পাৰিছোঁ আৰু ভাল ছাত্ৰ ছাত্ৰী মানে মানে উৎপাদন হৈছে বৰ্তমান টংলা ওদালগুৰি কলেজত মোৰ ছাত্ৰ মানে লেকচাৰ হৈ আছে আৰু অন্যান্য মহাবিদ্যালয়সমূহতো মানে ছাত্ৰ মানে কি আছে শিক্ষকতা কৰি আছে বৰ্তমান হালবাৰী কলেজত আছে আৰু অন্যান্য কলেজত আপোনাৰ মোৰ ছাত্ৰ মানে শিক্ষক হৈ আছে গতিকে ৰাজনীতি বিজ্ঞানৰ মানে বৰ্তমান মানে শিক্ষাৰ যিটো পৰম্পৰা সেই পৰম্পৰাটো মানে অতিকৈ উজ্জ্বল আৰু ভৱিষ্যতেও তাৰমানে আমি যিমানখিনি পাৰোঁ আমি সফলভাৱে কৰিবলৈ আমি চেষ্টা কৰিম আমাৰ ইংৰাজী ডিপাৰ্টমেণ্টৰ বিগত বৰ্ষৰ ৰিজাল্ট মোটামুটিভাৱে সন্তুষ্টজনক আমাৰ কলেজৰ পৰা পাছ কৰা ভালেকেইজন ছাত্ৰ ইতিমধ্যে নেট শ্লেট ক্লিয়াৰ কৰি বিভিন্ন কলেজত শিক্ষক হিচাপে নিযুক্ত হৈছে মই আজি বহুত বছৰ ধৰি 1992ৰ পৰাই এইখন মহাবিদ্যালয়ত শিক্ষা বিভাগত মই কাম কৰি আছোঁ মোৰ বিভাগৰ যিটো ৰিজাল্টটো ভালেই এতিয়ালৈকে প্ৰায় 1992ৰ পৰা আজিলৈকে ৰিজাল্ট মানে ফাৰ্ষ্ট ক্লাছ পাই আছে নীল যোৱা নাই গ্ৰাম্যাঞ্চলৰ কলেজ হিচাপে মই ৰিজাল্টটো ভালেই পাইছোঁ আৰু আমাৰ কলেজৰ ল'ৰা ছোৱালীবিলাকো খুব ভাল অন্যৰ তুলনাত তেওঁলোকে আমাক যথেষ্ট পৰিমাণে সন্মান কৰে আমি কোৱা কথাখিনি মানি লয় আচলতে গ্ৰাম্যাঞ্চলৰ কলেজ কাৰণে তেওঁলোকে যিটো নগৰীয়া বঁটা সেইটো তেওঁলোকে পোৱা নাই আৰু নোপোৱাৰ কাৰণে হয়তো
আমি আমাৰ কলেজখনত খুব শান্তিৰে খুব আনন্দৰে আমি থাকিব পাৰিছোঁ। আমি আসলতে আমাৰ যেটো সাকৰি যেটো বৃত্তি এটুত আমি বহুত উপভোগ কৰিব পাৰিছোঁ, এনজয় কৰিব পাৰিছোঁ। গতিকে মই নিজে এখন কলেজত কাম কৰি মই যথেষ্ট সুখী, যথেষ্ট সৌভাগ্য বুলি মই ভাবিলোঁ। মহাবিদ্যালয়খনত সুকীয়াকৈ এটা কৃষ্ণকান্ত সন্ধিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ অধ্যয়ন কেন্দ্ৰও আছে। তাত বিভিন্ন ঠাইৰ পৰা আহি BPP, BA, MA, DLED আদি পাঠ্যক্ৰমত শিক্ষা গ্ৰহণ কৰে। কৃষ্ণকান্ত সন্ধিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ অধ্যয়ন কেন্দ্ৰটোৰ মুখ্য ঘৰটোৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ পৰা লাভ কৰা অৰ্থেৰে নিৰ্মাণ কৰি তুলিছে। কৃষ্ণকান্ত সন্ধিকৈ অপেন ষ্টেট ইউনিভাৰ্চিটি অসমত আৰম্ভ হয় 2006 চনৰ পৰা, আৰু তাৰ উদ্দেশ্যটো হ'ল যে যিসকলে বিভিন্ন কাৰণত অৰ্থ শিক্ষাৰ পৰা বঞ্চিত হৈ থাকিলে, শিক্ষা লাভ কৰিবলৈ পৰা নাছিলে, তেওঁলোকৰ কাৰণে এই ইউনিভাৰ্চিটি মানে প্ৰতিষ্ঠা হৈছিলে। আৰু সেই একে উদ্দেশ্য আগত ৰাখি আমি 2008 চনত কৃষ্ণকান্ত সন্ধিকৰীৰ অধীনত বিপি কিষাণ কলেজ ষ্টাডি চেণ্টাৰটো আৰম্ভ কৰিছিলোঁ। সেই সময়ৰ BPP নামৰ এটা কোৰ্চ আছিলে। এই কোৰ্চৰ 34 জন ছাত্ৰ ছাত্ৰীৰ জৰিয়তেদি আমি এই ষ্টাডি চেণ্টাৰৰ প্ৰথম শুভাৰম্ভ কৰোঁ। আৰু এই ষ্টাডি চেণ্টাৰত মই 2014 চনত কোঅৰ্ডিনেটৰ হিচাপে যোগদান কৰিছোঁ। আৰু তেতিয়াৰ পৰা মই এই ষ্টাডি চেণ্টাৰটোৰ যিমানখিনি কৰ্ম আছে সকলোখিনি মই কৰ্মচাৰীসকলৰ, অধ্যক্ষ ছাৰৰ, সকলো কলেজৰ পৰিয়ালৰ সহযোগত চলাই আহি আছোঁ। আৰু ভৱিষ্যতে যিমান দিন মই থাকোঁ ইয়াক চলাই থাকিম বুলি ভাবিছোঁ। এতিয়া এই ষ্টাডি চেণ্টাৰত আমাৰ ক্লাছ আছে BA ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ, ফৰ্থ ছেমিষ্টাৰ, ছিক্স ছেমিষ্টাৰলৈকে। আৰু DLED নামৰ এটা কোৰ্চ আছে, যিটো কোৰ্চ আৱশ্যক প্ৰাইমাৰী শিক্ষক আৰু মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষকসকলৰ কাৰণে। যে এতিয়া এই ষ্টাডি চেণ্টাৰত মোৰ ডিগ্ৰী, MA এইকেইটা লগ লাগি 220 জন ছাত্ৰ ছাত্ৰী আছে, আৰু DLEDৰ প্ৰায় এতিয়া 150 ষ্টুডেণ্ট লগ লাগি আছে। এইখিনি এতিয়াও আমাৰ ষ্টাডি চেণ্টাৰত মানে অধ্যয়নৰত হৈ আছে। এইখিনি হ'ল এতিয়া ষ্টুডেণ্টৰ পজিশ্যন বৰ্তমান। আমাৰ জালা অঞ্চল এটা বৃহৎ অঞ্চল। এই বৃহৎ অঞ্চলৰ বহুত ছাত্ৰ ছাত্ৰীয়ে অতি দুখীয়া শ্ৰেণীৰ মানুহেৰে পৰিপূৰ্ণ এখন অঞ্চল, যিহেতু যিসকলে শিক্ষা লাভ কৰিব পৰা নাছিল বিভিন্ন অসুবিধাত, তাত আমাৰ বহুকেইজন কৰ্মৰত চাকৰিয়াল কিছুমানেও ইয়াত ডিগ্ৰী, উচ্চ শিক্ষা লাভ কৰিছে। আৰু মই ভাবোঁ মই যিখিনি অভিজ্ঞতা হ'ল এই ষ্টাডি চেণ্টাৰে কৃষ্ণকান্ত সন্ধিকৈ অপেন ইউনিভাৰ্চিটিৰ, সঁচাকৈ এইখন অঞ্চলটোত এক শৈক্ষিক পৰিৱেশ গঢ়ি তুলি বহুতক শিক্ষিত কৰাৰ কাৰণে অৰিহণা যোগাইছে। এই ষ্টাডি চেণ্টাৰত মই যিটো ভাবিছোঁ, মোৰ এটা যিটো উদ্দেশ্য আৰু মনৰ আশা আছে, এই ষ্টাডি চেণ্টাৰৰ জৰিয়তে দি বহুত কিবাকিনি কৰি এই অঞ্চলটোক লৈ এটা ভাল বাতাৱৰণ শিক্ষাৰ সৃষ্টি কৰিবলৈ বিচাৰিছোঁ। যে ইতিমধ্যে মই VC ছাৰৰ লগত আলোচনা কৰি যে ইয়াত কৃষ্ণকান্ত সন্ধিকৈ বিশ্ববিদ্যালয়ৰ অধীনত জৰিয়তে দি এটা লাইব্ৰেৰী খুলিবলৈ বিচাৰিছোঁ, যিটো এই অঞ্চলৰ বহুত ছাত্ৰ ছাত্ৰীৰ অভাৱ পূৰণ কৰিব। আৰু এই বিশ্ববিদ্যালয়ৰ জৰিয়তে দি যিবিলাক বিভিন্ন কলা, বিজ্ঞান, বিভিন্ন ডিপ্ল'মা কোৰ্চ আদি তেওঁলোকে মানে মুকলি কৰিছে, বা যে কম্পিউটাৰ আদি বিভিন্ন ধৰণৰ ডিপ্ল'মা কোৰ্চ আদি তেওঁলোকে মুকলি কৰিছে, সেই বিষয়সমূহ আমাৰ এই অধ্যয়ন কেন্দ্ৰলৈকে আনি এই অঞ্চলৰ দুখীয়া বিভিন্ন জনজাতি, জাতিৰ লোক ইয়াত পৰিপূৰ্ণ হৈ আছে, তেওঁলোকে যাতে উপকৃত হ'ব পাৰে, এনেকুৱা এটা পৰিকল্পনা মোৰ আছে। ইয়াৰ উপৰি মহাবিদ্যালয়খনত আইডল কেন্দ্ৰ এটাও আছে। তাতো যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰে। ইয়াত সুকীয়াকৈ শিক্ষকসকলৰ DLED পৰীক্ষাৰ বহিবৰ বাবে নিউজ অধ্যয়ন কেন্দ্ৰ এটাও আছে। যোৱা 2017 বৰ্ষৰ জানুৱাৰীৰ পৰা আমি বিপি কিষাণ কলেজত নিয়চৰৰ অনুমোদনত নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলিঙত আমি এটা ষ্টাডি চেণ্টাৰ পাইছিলোঁ। আৰু সেইমতে আমি ষ্টাডি চেণ্টাৰটো আৰম্ভ কৰিছিলোঁ।
আর তার লগে লগে আমি এটা কোচিং করেছিল প্রায় পাঁচ মহিয়া কোচিং আর আমার কোচিং সেন্টারত প্রায় 200 টিচার আহিছিলে 200 টিচারর আমি কোচিং করেছিল আর ইতিমধ্যে এই 200 টিচারে পরীক্ষা দি যেটো ফার্স্ট সেমিস্টার আমার রিজাল্ট বহুত ভাল হয়েছে মোটামুটি 98% পাস করেছে সফল হয়েছে আর আমার বিবি কিষাণ কলেজ আমার বাঁকা জেলার একেবারে উত্তর অঞ্চলের অবস্থিত আর এই অঞ্চলত এই মহাবিদ্যালয়ত আমি এই শিক্ষকসকলক এই ডিএলএডর যেটো কোর্স ডিএলএড কোর্সত অন্তর্গত করে মই থাকি মই যেখানি কার্য সম্পাদন করেছো মই যথেষ্ট সুখী এটা কারণতে যে আমার শিক্ষকসকলে যাতে এই ডিএলএড কোর্সটো পাই আমার এলিমেন্টারি স্টেজত ছাত্র ছাত্রীসকলক এটা ভাল গাইডেন্স দিব পারে ভাল পরামর্শ দিব পারে সেই ক্ষেত্রত আমি যেখানি করব লাগে আমি আমার সেন্টারের পৰা যথেষ্টখানি আমি করছো আর সেই ক্ষেত্রত মই কব পাৰো যে আমি যথেষ্ট সফলতা লাভ করছো বগাদৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয়ত মহাবিদ্যালয়খনত শিক্ষাৰ সুবিধাৰ কাৰণে CEC অধ্যয়ন কেন্দ্ৰ এটাও আছে যাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলে কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিব পাৰে মহাবিদ্যালয়খন ইমানখিনি সুবিধাৰে পৰিপূৰ্ণ ইয়াত শিক্ষকসকলে উপযুক্তভাৱে পাঠদান কৰাৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলে নিজে পঢ়াৰ কাৰণে সমল বিচাৰি ব্যতিব্যস্ত হ'ব নালাগে তাৰ কাৰণে আছে মহাবিদ্যালয়খনত এটা সুকীয়া গ্ৰন্থাগাৰ যাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলে নিজৰ পাঠ্যক্ৰমত লগা লাগতিয়াল সকলোবোৰ সমল বিচাৰি পায় এই গ্ৰন্থাগাৰতে এনেকুৱা এখন ভিতৰুৱা ঠাইত উচ্চমানৰ শিক্ষা লাভ কৰাৰ লগতে দূৰণিবতীয়া ছাত্ৰ ছাত্ৰীসকলৰ থকাৰ সুবিধাৰ্থে এটা ছাত্ৰবাস আছে আৰু এটা ছাত্ৰীনিবাস আছে যাৰ ফলত দূৰণিবতীয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়ি গৈছে মই কলেজৰ প্ৰিন্সিপাল হৈ আহি মই বেয়া পোৱা নাই ভালে পাইছোঁ খুব ভাল পাইছোঁ কাৰণ সেইখন কলেজ বিবি কিষাণ মহাবিদ্যালয় আমাৰ সেই অঞ্চলৰে এখন উচ্চ শিক্ষাৰ অনুষ্ঠান গতিকে মই প্ৰিন্সিপাল হ'বলৈ পাই ভালে পাইছোঁ আৰু মই ভাবোঁ যে ইয়াত থাকি মই যিমান পাৰোঁ ভাল কাম কৰি যাম আৰু মোৰ ইচ্ছা আছে প্ৰিন্সিপাল হোৱাৰ পিছত যে ইয়াতে বিভিন্ন ধৰণৰ সমস্যা আছে যেনিবা আমাৰ প্ৰিন্সিপাল কোৱাৰ্টাৰ টিচাৰ্ছ কোৱাৰ্টাৰ মই অধ্যক্ষ হৈ ইয়াত সেনেকৈ অসুবিধা পোৱা নাই আৰু আমাৰ বিভিন্ন জনগোষ্ঠী জাতি সেনেকৈ ল'ৰা ছোৱালী আছে ইয়াতে গতিকে সেনেকৈ আমাৰ যি মনৰ যি ডিফাৰেঞ্চ সেইটো মই এতিয়ালৈকে পোৱা নাই আৰু ভৱিষ্যতেও মই নাভাবোঁ বুলি ভাবোঁ কাৰণ এই বিবি কিষাণ মহাবিদ্যালয় মই জানো আগৰ পৰাই যে আমাৰ সেনেকৈ একেলগে থাকি ল'ৰা ছোৱালী শিক্ষা লৈ আছে আৰু আমাৰ যিবিলাক প্ৰবক্তা তেখেতসকলে আছে একেলগে কাম কৰিবলৈ সক্ষম হৈছে আৰু খুব সম্ভৱ আমি একেলগে কাম কৰি যাম আগত যেনেকৈ কৰি আছোঁ আৰু অধ্যক্ষ হোৱাৰ পিছতো মই খুব তেখেতসকলক লগত লৈ মই কাম কৰিবলৈ মানে অলপ ইচ্ছা কৰি আছোঁ তেখেতসকলে মোক সহায় কৰি আছে আৰু সেনেকৈ আগবাঢ়ি যাম বুলি মই ভাবি আছোঁ 28 টিচিং নন টিচিং ষ্টাফ আমাৰ আছে 20 টিচিং ষ্টাফ আৰু 8 নন টিচিং ষ্টাফত আছে আমি সেনেকৈ চলি আছোঁ আৰু ইয়াত কেৱল আৰ্টছ ডিপাৰ্টমেণ্ট আছে ইয়াৰ কাৰণে বোধহয় মই ভাবোঁ আমাৰ যি টিচিং এণ্ড নন টিচিং ষ্টাফ সেইটো খুব কম হৈ আছে তথাপিও যি মিনিমাম মেন পাৱাৰ লাগিছিল সেইটো আছে বুলি মই ভাবোঁ শিক্ষা যিহেতু আমি গম পাওঁ কেৱল আৰ্টছ ষ্ট্ৰীমহে আছে গতিকে শিক্ষাৰ ক্ষেত্ৰত যিমান দূৰ পাৰোঁ আমি চেষ্টা চলাই আছোঁ গোটাই মোৰ সহকৰ্মী লয় আৰু মই নিজে প্ৰিন্সিপাল হয় আমি যিহেতু অঞ্চলৰ সেই অঞ্চলৰে এখন উচ্চ শিক্ষা অনুষ্ঠান
গতিকে এই মৰ্মে আমি যেমেন পাৰোঁ আমাৰ ল'ৰা ছোৱালীক ভাল শিক্ষা দিবলৈ চেষ্টা আমি কৰি আছোঁ আৰু সেইমতে শিক্ষা ভালে চলি আছে। খেলৰ সুবিধাৰ্থে এটা ইনডোৰ ষ্টেডিয়ামৰ লগতে এখন আহল বহল খেলপথাৰ আছে য'ত ছাত্ৰ ছাত্ৰীয়ে বছৰেকীয়া খেল ধেমালিৰ লগতে নিজৰ ভিতৰত লুকাই থকা ইচ্ছাবোৰ কাৰ্যকৰী কৰিব পাৰে। ধ্বংস নহয়, সৃষ্টিৰ মাজেৰে সমাজক আগবঢ়াই নিব পাৰে। তাৰ কাৰণে লাগিব মানসিক সবলতা আৰু ইচ্ছা আগ্ৰহ। সমাজখনক সুন্দৰভাৱে পৰিচালিত কৰি গঢ়ি তুলিবলৈ প্ৰত্যেকৰে দায়িত্ব। তাৰ কাৰণে লাগিব উপযুক্ত শিক্ষা। সজুবস্ৰাংনাইজং নঙা সজিনাইজংসো সমাজকৌ জৌগাহোনো হায়ো। বিনি থাকাই নাংগোন গোসারি গোহো আৰু নাজানাই গোসো। সমাজ মোনসেকৌ আব্ৰুথুয়ৈ সামলাইলাংনাংগৌয়াও সাফ্ৰোম সুবুংনো বিবান দঙ। বিনি থাকাই নাংগোন থাৰ সোলোংথাই। ছাত্ৰ ছাত্ৰীসকলক সহায় কৰাৰ লগতে পাঠদান কৰাৰ কাৰণে বিভিন্ন বিভাগৰ শিক্ষকসকলৰ উপৰিও তেওঁলোকৰ অন্যান্য ক্ষেত্ৰত সহায় আগবঢ়োৱাৰ কাৰণে আছে উপযুক্ত তৃতীয় বৰ্গৰ কৰ্মচাৰীসকল। তেওঁলোকে নিজৰ কামত দক্ষতাৰে সমাপন কৰে। অফিচ কোঠাত লগা উন্নত মানৰ বিভিন্ন সামগ্ৰীৰে পৰিপূৰ্ণ হৈ আছে। কোনো ক্ষেত্ৰতে ছাত্ৰ ছাত্ৰীয়ে অসুবিধাৰ সন্মুখীন নহয়। আচলতে মই দুটা কামৰ কাৰণেই আজি সভাপতি হিচাপে আমাৰ বগাতৰ ব্ৰহ্ম কিষাণ কলেজত মই আছোঁ। তো ইয়াৰ আগত মানে সেই বিদ্যালয়খন যেতিয়া স্থাপন হৈছিলে 1978 চনৰ 16 আগষ্ট, তেতিয়া আমি ক্লাছ ফাইভৰে আমি ছাত্ৰ আছিলোঁ। আমি গম পাইছিলোঁ যে সেই সময়ত আমাৰ শ্ৰদ্ধাৰ মোৰে প্ৰধান শিক্ষক আছিলে তেতিয়া আমাৰ প্ৰয়াত খগেন বড়ো, আমি যাক খগেন এম এ বুলি গম পাওঁ আমাৰ উত্তৰ অঞ্চলত, আমাৰ প্ৰয়াত দেবেন চন্দ্ৰ গোস্বামী ডাঙৰীয়া, ৰত্নেশ্বৰ শাস্ত্ৰী ডাঙৰীয়া, বগাথৰ ব্ৰহ্ম, ঠিক তেনেকৈ আমাৰ প্ৰয়াত বহুতো ব্যক্তিসকলৰ আপ্ৰাণ প্ৰচেষ্টাত আমাৰ সেই বগাথৰ ব্ৰহ্ম কিষাণ কলেজখন স্থাপন হ'বলৈ পাইছে। আৰু মই তেখেতসকলৰ লগতে আৰু মই উল্লেখ কৰিব নোৱাৰা বহুকেইজন তেনেকুৱা আমাৰ অভিজ্ঞ শিক্ষিত শিক্ষাৰ জড়িত বহুতো সমাজকৰ্মী তেওঁলোক আছে, আৰু তেখেতসকলক মই শ্ৰদ্ধা জনাইছোঁ। কাৰণ আজি এইখন বিদ্যালয় স্থাপন হোৱাৰ পিছত আমি আমাৰ এই উত্তৰ অঞ্চলত শিক্ষাৰ বিষয়ত শিক্ষাৰ দিশত যিখিনি আগবাঢ়িব লাগে ঠিক তেনেকুৱা ধৰণৰ পাৰা নাই যদিও এই বিদ্যালয়ে যথেষ্ট আমাক শিক্ষাৰ ক্ষেত্ৰত সহায় আগবঢ়াইছে। তাৰোপৰি আমাৰ এইখন বিদ্যালয় যেতিয়া স্থাপন হৈছিলে তেতিয়া আমাৰ এই গোটেই মানে ট্ৰাইবেল অঞ্চলত আৰ্থিকভাৱে খুব জৰুলা অৱস্থা, তেতিয়া আমাৰ শিক্ষকসকলে মই আমি যিটো দেখিছোঁ তেতিয়া ময়ো দেখিছোঁ যে ইয়াত যিসকলে আমাৰ শিক্ষক আছিলে তেখেতসকলে আমাৰ গভৰ্ণিং বডি যিটো মেনেজমেণ্ট কমিটি আছে সেই কমিটিৰ লগত জড়িত হৈ তেওঁলোকে গাঁৱে গাঁৱে ধান বুতলা তেনেকুৱা দান বৰঙি তোলা তেওঁলোকে অংশগ্ৰহণ কৰিছিল। আৰু তেখেতসকলক মই মোৰ আন্তৰিক মই শ্ৰদ্ধা জনাইছোঁ যে তেখেতসকলৰ প্ৰচেষ্টাত আজি এই বগাধৰ ব্ৰহ্ম কিষাণ কলেজ মোটামুটি জাকত জিলিকা বুলি আমি ক'ব লাগিব। কাৰণ এইটো অনুন্নত অঞ্চলত যিহেতু আছে, তো এইখন বিদ্যালয়ৰ পৰা বহুকেইজন ছাত্ৰ ছাত্ৰী আজি নিজৰ ভৰিত নিজে থিয় দিব পৰা হৈছে। আৰু গৌৰৱৰ বিষয়টো হ'ল ইয়াৰে ছাত্ৰবিলাক
আজি বিভিন্ন কলেজবিলাকত মানে শিক্ষকতা কৰি আছে, কিছুমানে প্ৰিন্সিপাল হৈ আছে। আজি আমাৰ ডক্টৰ কেশৱ বসুমতাৰী ডাঙৰীয়া, তেখেতো ইয়াৰে ছাত্ৰ আছিলে, তেখেত আজি ইয়াত প্ৰিন্সিপাল আসন তেওঁ অলংকৃত কৰিছে। ইয়াকে ধন্যবাদ জনাইছোঁ। আমাৰ বৰ্মা কলেজৰ যিটো মানে প্ৰিন্সিপাল টিকেন দাস ডাঙৰীয়া, ডক্টৰ টিকেন দাস ডাঙৰীয়া, তেখেতো আমাৰ এইখন বিদ্যালয়ৰে ছাত্ৰ আছিলে আৰু তেখেত ইয়াৰে শিক্ষক আছিলে, ইয়াৰে প্ৰফেচাৰ আছিলে। তেওঁ আজি আমাৰ বৰ্মা কলেজৰ তেওঁ প্ৰিন্সিপাল আসন অলংকৃত কৰিছে। মই যোৱা 2009 চনৰ পৰা মই এইখন বিদ্যালয়ত মই সভাপতি আসনত মই আহিছোঁ। মই এটা চিন্তা কৰিছিলোঁ যে ইয়াত অকল আমাৰ যিটো কলা শাখা চলি আছে, ইয়াৰ বাদেও আমি বিজ্ঞান আৰু আমাৰ বাণিজ্য শাখা কলা বা কি কয় কমাৰ্চ যদি খুলিব পাৰোঁ, সেই বিষয়লৈ আমি আমাৰ জীৱিত আমি আলোচনা কৰিছিলোঁ আৰু হিচাপে আমি প্ৰস্তাৱো লৈছিলোঁ। কিন্তু সেই সময়ত আমাৰ নহ'ল। আকৌ যোৱা 2016 চনত মোক সভাপতি হিচাপে ৰাইজে আহ্বান জনালে। মই এটা ষ্টাৰ্ণ মোৰ এটা ডিচিশ্যন হ'ল যে মই এজন পাৰ্মানেণ্ট প্ৰিন্সিপাল এটা আনিহে মই এইবাৰ কলেজখন চলাম। তো ইয়াৰ পিছত তেখেতক আমি পৰ্যায়ক্ৰমে আমি নিয়ম অনুসাৰি আমাৰ ডক্টৰ কেশৱ বসুমতাৰী ডাঙৰীয়া, তেওঁ তেতিয়া আছিলে আমাৰ বডলিন ইউনিভাৰ্চিটিত, তেওঁ ৰিজাৰ হৈ আছে তেতিয়া ইকনমিক্স ডিপাৰ্টমেণ্টৰ হেল্থ ডিপাৰ্টমেণ্ট, ইণ্টাৰভিউ পাতিলোঁ আমি, তেওঁ আহিলে। গতিকে সেই হিচাপত তেখেতক প্ৰিন্সিপাল হিচাপে মই বি বি কিষাণ কলেজত মই বহালোঁ। এতিয়া আমি আকৌ এটা ডিচিশ্যন লৈছোঁ যে আমাৰ এই পিছপুৰি থকা এই উত্তৰ অঞ্চলত বিজ্ঞান শাখা নাই। গতিকে সেই বিজ্ঞান শাখাটো আমি আকৌ আলোচনা ল'লোঁ, আমি ডিচিশ্যনো ল'লোঁ। ডিচিশ্যন লৈ পেলাই আমাৰ এইবাৰ আমাৰ চৰকাৰখনে যে গোটেই অসমত মানে 50খন আমাৰ ডিগ্ৰী কলেজখনত বিজ্ঞান শাখালৈ উন্নীত কৰা হ'ব। এই ডিচিশ্যনটো পোৱাৰ লগে লগে মই আমাৰ প্ৰিন্সিপাল ডক্টৰ কেশৱ বসুমতাৰী ডাঙৰীয়ালৈ যোগাযোগ কৰিলোঁ, দৰখাস্ত পাতি ফৰ্মেলি ডাইৰেক্টৰৰ লগত আনিব দিলোঁ। আমাৰ এনাউন্স হৈছিলে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেত শিক্ষামন্ত্ৰী তেতিয়া আছিলে, তেওঁ মানে বাজেটত এইটো উত্থাপন কৰাৰ পিছত নেক্সট আমাৰ যেতিয়া সম্প্ৰসাৰণ হ'ল, মন্ত্ৰীসভা সম্প্ৰসাৰণ হ'ল, তেতিয়া আমাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰে আহিলে। তেওঁ দায়িত্ব লোৱাৰ নেক্সট দিনাখনে মই তেখেতৰ ঘৰত গৈ পেলাই মই প্ৰস্তাৱ দিলোঁ যে আমাৰ বগাথৰ ব্ৰহ্ম কিষাণ কলেজখন আপুনি বিজ্ঞান শাখা দিব লাগে, কাৰণ আমাৰ মই নিজেও মানে জিবি কমিটিৰ মই সভাপতি, মই জিবি নিজে সভাপতি, আৰু সেইটো প্ৰস্তাৱ আমাৰ ফৰ্মেলি আহি আছে ছাৰ। মই ক'লোঁ ঠিকে আছে, তুমি প্ৰথম আহিছে যে আপোনাৰটো মই ৰাখিমে এক নম্বৰত। মই খুব ভাল পালোঁ। তো এক নম্বৰত আমাৰ বগাদৰ ব্ৰহ্ম কিষাণ কলেজ আজি গোটেই অসমৰ যিটো 50খন লিষ্ট আছে তাৰে এক নম্বৰত আমাৰ এইটো বিজ্ঞান শাখাত মানে হ'বলৈ গৈ আছে। কলেজখনত ছাত্ৰ ছাত্ৰীৰ মাজত ক্লাছৰ বিৰতিৰ সময়ত খাবলৈ এখন সুন্দৰ কেণ্টিনৰ ব্যৱস্থাও আছে। সংস্কৃতিয়ে মানুহৰ প্ৰাণ। সংস্কৃতি অবিহনে মানুহ জীয়াই থাকিব নোৱাৰে। সমাজ এখন সুন্দৰকৈ গঢ়ি তুলিবলৈ সংস্কৃতিৰ বাৰুকৈ প্ৰয়োজন। এই জালাহ মহাবিদ্যালয়খনৰ তাৰেই চানেকি, য'ত বিভিন্ন সংস্কৃতিৰ মিলনস্বৰূপ হৈ পৰিছে আৰু এইটোৱে হ'ল সমাজৰ এটা বাহক। বড়ো, অসমীয়া, মুছলমান আৰু অন্যান্য জাতিৰ শ্ৰেণী মানুহ হ'ল বুলি শিক্ষা গ্ৰহণত শ্ৰেণীৰ কোঠাত কোনো বিভেদ ভাৱ দেখিবলৈ পোৱা নাযায়। এইটোৱে সমাজৰ বাবে শুভ লক্ষণ। কোনো ভেদাভেদ নাৰাখি সকলোৱে একগোট হৈ মহাবিদ্যালয়খনৰ বিভিন্ন সাংস্কৃতিক কাৰ্যক্ষেত্ৰত আপোনভাৱেৰে অংশগ্ৰহণ কৰি সম্প্ৰীতিৰ ভাৱ জাগ্ৰত কৰি তোলে। আমাৰ এই মহাবিদ্যালয়খনে ইমানটা বছৰ ইমান সহজভাৱে সৰলভাৱে ইমান আমি অতিক্ৰম কৰি আহিছোঁ। আমি 3 বছৰ ইয়াত পঢ়িলোঁ, মোৰ এইটো লাষ্ট বছৰ। আৰু আমাৰ এই মহাবিদ্যালয়ত বহুতো জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰী, যেনে ৰাভা, বড়ো, আমাৰ মুছলিম জনগোষ্ঠী, আমাৰ অসমীয়া, আমাৰ ৰাভা, নেপালী, এইবিলাক গোটেইবিলাক লগ লাগি আমি ইমান দিনে আজি অতিক্ৰম কৰিলোঁ। আৰু সকলোৱে আমি বন্ধু বান্ধৱী, ভাই ভণ্টীৰ দ্বাৰা
ভাবি এনেকৈ আমি ইমান দিন পাৰ অতিবাহিত কৰিলোঁ। ইয়াত মই অধ্যক্ষ হিচাপে পৰিকল্পনাটো বহুত আছে, কিন্তু কলেজৰ সমস্যাও বহুত আছে। মই ভাবোঁ আমাৰ যি অঞ্চলৰ ৰাইজৰ সহযোগ লৈ আমাৰ আৰু যিটো পৰিচালনা সমিতিৰ আমাৰ লোকেল MLA হয় তেখেতসকলক লৈ বা ছাপৰ্ট লৈ মই কাম কৰি যাম বুলি ভাবিছোঁ। বিভিন্ন ধৰণৰ সমস্যা ইয়াত আছে, মোৰ প্লানিং আছে। যেনিবা আমাৰ প্ৰিন্সিপাল কোৱাৰ্টাৰ এতিয়ালৈকে নাই, ষ্টাফ কোৱাৰ্টাৰ নাই, আৰু কমিউনিটি হল বা যিকোনো খেলা ধূলাৰ যি ফেচিলিটি দিব লাগে সেইবিলাক সুবিধা ইয়াত বৰ্তমান গঢ়ি উঠা নাই। গতিকে মই ভাবোঁ যে তেখেতসকলক সহায় লৈ যাতে গভৰ্ণমেণ্ট ছাইডো যদি অলপমান মোক ছাপৰ্ট কৰে, মোৰ কাম কৰিবলৈ ইচ্ছা আছে আৰু মই সেনেকৈ কৰি যাম বুলি ভাবি আছোঁ। আৰু এপ্ৰচ মই কৰিম নিশ্চয়, লোকেল MLA হওক, আমাৰ প্ৰেচিডেণ্ট হয় আৰু গভৰ্ণমেণ্ট অফ BTC হওক বা গভৰ্ণমেণ্ট অফ আসামে হওক, মই সেনেকৈ সহায় বিচাৰিম আৰু মই এপ্ৰেছ কৰিম, সেনেকৈ কাম কৰিম বুলি মই ভাবিছোঁ। আৰু ছাইন্স ছেকশ্যনটো যোৱা বছৰৰ গভৰ্ণমেণ্টে ডিক্লেয়াৰ দিছিলে যে বিবি কিষাণ কলেজত ছাইন্স ছেকশ্যন দিয়া হ'ব, গতিকে প্ৰথম বেষ্টতে ওলাইছে মানে ছাইন্স ছেকশ্যন দিয়া হ'ব বুলি। মই আশাবাদী যে আমাৰ এই অঞ্চলৰ ছাইন্স ছেকশ্যন যদি খোলা হয় এই কলেজত অন্তত, আমাৰ ল'ৰা ছোৱালী সেই বৃহৎ অঞ্চলৰ পৰা মানে খুব লাভৱান হ'ব বুলি মই আশাবাদী। আৰু ইয়াৰ কাৰণে আমি যিমান কষ্ট কৰিব লগা হ'ব, গোটেই টিচাৰ লয় বা লোকেল যিবিলাক শুভাকাংক্ষী তেখেতসকল আছে আৰু আমাৰ প্ৰেচিডেণ্ট MLA নিজে আছে, গতিকে তেখেতসকলে যদি সহায় কৰে নিশ্চয় সেই ছাইন্স ছেকশ্যন খোলাটো সম্ভৱ হৈ উঠিব বুলি মই ভাবোঁ। আৰু সেই এনেকৈ মই কাম কৰি যাম বুলি ভাবি আছোঁ। কলেজখনত বহুত এতিয়া লাইবিলিটিছ আছিলে, যিহেতু 15-14 বছৰ ইনচাৰ্জ প্ৰিন্সিপাল হৈ আছিলে, এই সময়ত সেনেকৈ কাম কৰিব পৰা নাছিল তেখেতসকলে। কিন্তু ফুল ফ্লেজেড প্ৰিন্সিপাল নহ'লে অলপ হ'লেও অসুবিধা হয়, আৰু প্লানিং লোৱা সময়ত, ডিচিশ্যন লোৱা সময়ত বেছি মজবুত নহয় বুলি মই ভাবোঁ। মই সেইকাৰণেই ভাবোঁ মই অধ্যক্ষ হিচাপে যে প্লানিং মোৰ বহুত আছে, কাম কৰিব লগা বহুত আছে, গতিকে গভৰ্ণমেণ্ট ছাইডৰ পৰা বা আমাৰ সমাজৰ পৰা যদি মই ছাপৰ্ট পাওঁ তেনেহ'লে নিশ্চয় মই ইয়াত এখন মডেল কলেজ হিচাপে মই কৰিম বুলি ভাবি আছোঁ। কিন্তু মোৰ মানে গভৰ্ণমেণ্ট ছাইডৰ পৰা বহুত হেল্প কৰিব লাগিব, আৰু সেইটো যদি কৰে বেছি বেছিক যি মিনিমাম ফেচিলিটি সেইখিনি লৈ আগত আৰু আগতে কৰিম বুলি মই ভাবি, আৰু যেনে MA ছেকশ্যনেই হওক বা PG ছেকশ্যনেই হওক, মই সেনেকৈ খোলা মোৰ মনত আছে এতিয়াও, মানে সেই ডিপাৰ্টমেণ্টবিলাক মই আনিম, চেষ্টা কৰিম। তথাপিও আমাৰ যি আইডলৰ MA KK হেণ্ডিগড় যি আমাৰ কোৰ্চ আৰু দিল্লী ইউনিভাৰ্চিটিৰ পৰা আমি যি MA ইন ইংলিছ অসমীয়া ইকনমিক্স সেনেকৈ আমি চেণ্টাৰ আনিছোঁ, গতিকে সেইবিলাক মই অলপ কৰি যাম বুলি ভাবিছিলোঁ। আৰু আমাৰ ল'ৰা ছোৱালীৰ ইয়াত এডমিশ্যন লয় খুব মানে লাভৱান হ'ব বুলি মই আশাবাদী। জালা অঞ্চলৰ এটা স্মৃতিস্বৰূপ এই বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয়, সংক্ষেপতে BB কিষাণ মহাবিদ্যালয়। এই অঞ্চলটোক উন্নতিৰ জখলাত আগবঢ়াই নিয়াত এক গুৰুত্বপূৰ্ণ ভূমিকা আছে, যিয়ে এই অঞ্চলটোৰ 10-12 কিলোমিটাৰ সামৰি তাৰ পৰা আহি ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰে। আমাৰ কলেজখন একচুৱেলি বিভিন্ন মানে জাতি জনজাতিৰ ছাত্ৰ ছাত্ৰী ইয়াতে আছে। আমাৰ বিশেষকৈ বড়ো আছে, মুছলিম আছে, হিন্দু, বিভিন্ন জাতি। এই জাতিসকলৰ মাজত আমাৰ যিটো সমন্বয়, মিলা প্ৰীতি, এইটো আটাইতকৈ ডাঙৰ কথা আমাৰ বিদ্যালয়। সকলোৰে মাজত ইমান এটা বন্ধুত্বপূৰ্ণ, ইমান মধুৰ সম্পৰ্ক, যি সম্পৰ্কই আমাক আমাৰ বিভিন্ন কাৰ্য বা বিভিন্ন কলেজৰ বিভিন্ন কাৰ্যপন্থা চলাই নিয়াত যথেষ্ট আমাক আশাবাদী কৰিছে। আমি অনৈক্যতাৰ মাজত এটা ঐক্যতা ভেটি ইয়াত আমি পাইছোঁ। যেতিয়া আজি পৰিস্থিতিত যিটো সাম্প্ৰদায়িকতাৰ দিশত যিটো উচ্ছৃংখলতা দেখা গৈছে বা দেখা যায়, কিন্তু আমাৰ জালা এৰিয়া বিবি কিষাণ কলেজ কিন্তু তাৰ ব্যতিক্ৰম। বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়ৰ
ক্ষেত্রভূমি এই বিবি কিষাণ কলেজৰ ছাত্ৰ-ছাত্ৰীভাৱে এইটো আমাৰ যথেষ্ট এটা ইতিবাচক দিশ। আমাৰ কলেজখনৰ মাজত কোনো ধৰণৰ জাতি ভেদৰ ভেদাভেদ নাই, আমি সকলোৱে একেলগে একেডাল এনাজৰিৰে আমি বাস কৰি আছোঁ আৰু আমি আটাই হয়তো ভৱিষ্যতেও এনেকৈ থাকিব পাৰিম বুলি মই ভাবিছোঁ। আমি গোটেইবিলাকে এনেকৈ ভাই ভণ্টি দাদা বাইদেউৰ দৰে আমি মিলি আহিছোঁ আৰু কোনোদিন হাই কাজিয়া হোৱা নাই। আমাৰ ছাত্ৰসকল যথেষ্ট সচেতন আৰু তেওঁলোকৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক ধুনীয়াকৈ চলি আছে। আমাৰ ইয়াত কোনো জাত পাত বা আমাৰ কোনো বিভাজন বা এইটো নাই, সৎভাৱে সকলোৱে চলি আছে। আমাৰ নিয়োগৰ তত্ত্বাৱধানত যিখিনি শিক্ষক আছিলে তেওঁলোকৰ মাজত এটা খুব ভাল সুসম্পৰ্ক, এটা ভাল ভাতৃত্ববোধ আৰু এটা একতাৰ এনাজৰি আমি পাইছিলোঁ আৰু সেইখিনিয়ে আমাৰ বিবি কিষাণ কলেজৰ কাৰণে এটা খুব ডাঙৰ সম্বল বুলি মই ভাবোঁ। আমাৰ মাজত যিখিনি মিলামিচা সমন্বয় সেইটো আগৰ পৰাই আছে, বৰ্তমানো আছে আৰু থাকিব। আমাৰ জালা যিহেতু আমাৰ উচ্চ শিক্ষাৰ কেন্দ্ৰ হয়, তাত আমি সেইটো হোৱাটো নিবিচাৰোঁ। বড়ো অবড়ো তেনেকুৱা কমিউনেল তেনেকুৱা হোৱাটো আমি নিবিচাৰোঁ। আগতো আছিল আৰু এতিয়াও থাকিব আৰু পিছতো থাকিব। এমং দি ষ্টুডেণ্টছ বা এমং দি কমিউনিটিজ দি ইউনিটি প্ৰস্পেৰিটি ট্ৰেংকুৱেলিটি এইটো ৰক্ষা কৰিব পাৰিব বুলি মই আশাবাদী। বিবি কিষাণ কলেজত আগৰ পৰা চলি আছে, এতিয়া চলিব, পিছতো চলি থাকিব। সম্প্ৰীতিৰ এনাজৰিৰে বান্ধিলে এখন সমাজ বৰ্তি থাকে, তাৰ কাৰণে মনত থাকিব নালাগিব ভেদাভেদভাৱ, তেতিয়াহে জাগ্ৰত হৈ উঠিব এখন সুন্দৰ সমাজ গঢ়াৰ সপোন বাস্তৱ হ'ব। তাৰেই চিন হ'ল এই জালাহৰ সমাজত অৱস্থিত বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয়, সংক্ষেপতে বিবি কিষাণ মহাবিদ্যালয়। প্ৰত্যেককে লাগে শান্তি সম্প্ৰীতি আৰু মিলাপ্ৰীতিৰে এখন সমাজ সুন্দৰভাৱে গঢ়ি উঠে। সমাজখনত থকা বিভিন্ন সম্প্ৰদায়ৰ মানুহৰ মাজত ধৰ্মীয় সাংস্কৃতিক আদান প্ৰদানৰ যোগেদি গঢ়ি উঠে এক সম্প্ৰীতি। এই সম্প্ৰীতিৰে সমাজ এখন সুন্দৰ গতিত সন্মুখলৈ আগবাঢ়ি যায়। বন্দুক বাৰুদে সমাজ এখন ৰক্ষা কৰিব নোৱাৰে, সমাজ এখন ৰক্ষা কৰিবলৈ লাগিব বন্ধুত্বসুলভ সম্পৰ্ক যিয়ে আনি দিব ঐক্যতা। এই জালাহঘাট অঞ্চলটো তাৰেই চিন। বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয়ৰ যোগেদি সম্প্ৰীতিৰ এনাজৰি অতীততো আছিল, বৰ্তমানতো আছে আৰু ভৱিষ্যতলৈও থাকিব বুলি আশা থাকিল। সাফ্ৰম্ব চুবুংনো নাংগৌ সমাজাও সুখ আৰু গোজন, গাওজন গাও অনজ্লাইনায়নি গেজেরজোনসো গোজন সমাজ দানো হায়ো। সমাজাও থানাই গুবুন গুবুন হারি হারিসাফোরনি হারিমু ধরম গোরোবলাইনায়নি গেজেরাওসো অনলাইনায় খৌসেতিয়া জাফুঙো। খৌসেতি গোরোবলাইনায় অনলাইনায়াও মোনসে সমাজা আওগাইলাঙো। সেলাই বারুদা সমাজ মোনসেখৌ রৈখা খালামনো হায়া। সমাজ মোনসে দাওগানাঙ্গোব্লা বিদা ফংবাই অনলাইনায়নি বাদি গাওজন গাও গোরোবলাইনাঙ্গন, যাই লাবোয়ো খৌসেতি। বে জালা হালামা বেনিনো দিন্তি। বগাধৰ ব্ৰহ্ম কিষাণ সোলোংসালিমায়া গাওজন গাও অনলাইনায়নি মিরু জাগা, যাই অনলাইনায় খৌসেতিখৌ সিগাং সমনিফ্রাইনো নুবোদোং, দিনৈবো দঙ আৰু ইউনাওবো গোরোবনা থাগোন হোন্না জোন ফোথায়ো। বগাধৰ ব্ৰহ্ম কিষাণ সোলোংসালিমায়া বড'লেণ্ড টেরিটোরিয়াল কাউন্সিলনি সিঙাও থানায় গংসে মখজাথাও জৌগাফুনায় গোরোবলাইনায় সোলোংথাই থাউনি। বগাধৰ ব্ৰহ্ম কিষাণ মহাবিদ্যালয় হোক বিটিএডিৰ সম্প্ৰীতিৰে নাজৰি, যি আনি দিব সমাজলৈ নৱপ্ৰভাত।